এই মুহূৰ্তত আন্তৰাষ্ট্ৰীয় পৰ্যায়ত এটা খবৰে খলকনি সৃষ্টি কৰিছে আৰু হেতু হল বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনা পদত্যাগ আসলতে বাংলাদেশত বিগত বহুকেইদিন ধৰি ভয়ংকৰ পৰিবেশে সৃষ্টি কৰিছে কিয়নো তাত সংৰক্ষণ বিৰোধী আন্দোলন কৰিছে শিক্ষাৰ্থীসকলে আৰু শিক্ষাৰ্থীসকলৰ ভিতৰত শতাধিক শিক্ষাৰ্থী মৃত্যু হোৱাৰ লগতে হাজাৰৰো অধিক শিক্ষাৰ্থী আহত হৈছে গতিকে আসলতে বাংলাদেশত কি কাৰণত শিক্ষাৰ্থীসকলে সংৰক্ষণ বিৰোধী আন্দোলন কৰিছিল আৰু কি কাৰণত প্ৰধানমন্ত্ৰী শেখ হাসিনা বাংলাদেশ এৰি পলাই যাব লগা পৰিস্থিতি হ'ল এই সবিশেষ কথা পাতি মোৰ সতীৰ্থ সাংবাদিক শাকিলৰ সৈতে হয় শাকিল হয় ডিম্পি আজিৰ দিনটোত এটা গুৰুত্বপূৰ্ণ খবৰ যে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত এটি খবৰে যথেষ্ট খলকনি সৃষ্টি কৰিছে সেয়া হ'ল যে বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনাৰ পদত্যাগ কিন্তু এই সমগ্ৰ বিষয়টো যে শেখ হাসিনা আজিৰ যিটো পৰ্যায়লৈ আহিছে বা তেওঁ যি পদত্যাগ কৰিবলগীয়া এক পৰিৱেশৰ সৃষ্টি হ'ল এয়া কিহৰ কাৰণে হ'বলগীয়া হ'ল আমি যদি সেই সমগ্ৰ যি দৃশ্যপট ইতিমধ্যে বাংলাদেশৰ যি সংৰক্ষণ বিৰোধী আন্দোলন ছাত্ৰ সমাজে গঢ়ি তুলিছিল এই আন্দোলন আৰু এই আন্দোলনত এতিয়ালৈকে অফিচিয়েলি যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে 280 জনতকৈ অধিক ছাত্ৰ মৃত্যু হৈছে আৰু কেইবা হাজাৰ লোক এই আন্দোলনত কিন্তু নিহত হৈছে ইয়াৰ লগে লগে দেশখনৰ যি ৰাজহুৱা সম্পত্তি সেইবোৰো ধ্বংস হৈছে আৰু দেশখনত এক অগ্নিগৰ্ভ পৰিস্থিতিৰ সৃষ্টি হৈছে সমগ্ৰ দেশখনত কাৰ্ফিউ দিয়া হৈছে সমগ্ৰ দেশখনত আচলতে ইণ্টাৰনেট কাটি দিয়া হৈছে পূৰ্বতে ইণ্টাৰনেট কাটি দিয়া হৈছিলে এই মুহূৰ্ততো ইণ্টাৰনেট দেশখনত কাটি দিয়া হৈছে গতিকে এক যথেষ্ট বিশৃংখল পৰিৱেশৰ সৃষ্টি হৈছে গতিকে এই সমগ্ৰ বিষয়টো বুজিবৰ কাৰণে আমি প্ৰথমতে বাংলাদেশৰ যি ইতিহাস সেই ইতিহাস কিছু পৰিমাণে জানিব লাগিব আমি আচলতে জানোঁ যে ভাৰতবৰ্ষ বাংলাদেশ পাকিস্তান এই সমগ্ৰ দেশটোৱে এক অখণ্ড যি ভাৰত আছিলে পূৰ্বতে যি ভাৰত আছিলে তাৰপিছত যেতিয়া ভাৰতবৰ্ষ যেতিয়া স্বাধীন হৈছিলে ভাৰতবৰ্ষ আৰু পাকিস্তান দুখন দেশ হৈছিলে পৰৱৰ্তী সময়ত কিন্তু যি বৰ্তমানৰ যি বাংলাদেশ সেই বাংলাদেশ কিন্তু পাকিস্তানৰ লগত আছিলে অৰ্থাৎ তাক পূৰ্ব পাকিস্তান বুলি কোৱা হৈছিলে আৰু এই পূৰ্ব পাকিস্তানত কি হৈছিলে যে যি পূৰ্ব পাকিস্তান বৰ্তমানৰ যি বাংলাদেশ সেই সময়ত তেওঁলোকে সেই দেশখনত তেওঁলোকে আচলতে বিচাৰিছিল যে বাংলা ভাষাটো তেওঁলোকৰ ৰাষ্ট্ৰীয় ভাষা হিচাপে তেওঁলোকক স্বীকৃতি দিব লাগে বুলি বিচাৰিছিল কিন্তু সেই সময়ত যি পশ্চিম পাকিস্তান আছিলে বা বৰ্তমানৰ যি পাকিস্তান সেই পাকিস্তানে কিন্তু বৰ্তমানৰ যি বাংলাদেশ বা সেই সময়ত যি পূৰ্ব পাকিস্তান তেওঁলোকক কিন্তু আচলতে বাংলাদেশ বাংলা ভাষাটোক তেওঁলোকে ৰাষ্ট্ৰীয় ভাষা হিচাপে স্বীকৃতি দিয়া নাছিল তাৰ কাৰণে সেই সময়ত শ্বেখ মুজিবুৰ ৰহমানৰ পৰা আৰম্ভ কৰি বাংলাদেশৰ প্ৰয়াত ৰাষ্ট্ৰপতি আৰু শ্বেখ হাসিনাৰ পিতৃ তেওঁলোকে এটি আন্দোলন গঢ় লৈ উঠাইছিলে সেই সময়তো ছাত্ৰ আন্দোলন হৈছিলে বাংলাদেশত আৰু সেই সময়ত তেওঁলোকে ভাষা আন্দোলন কৰিছিলে সেই আন্দোলনতো বহুত মানুহ মৃত্যু হৈছিল আৰু পৰৱৰ্তী সময়ত 1971 চনত মই থুলমূলভাৱে গোটেই কথাখিনি ক'বলৈ যত্ন কৰিছোঁ ইমান দীঘলীয়া কৰা নাই 1971 চনৰ 25 মাৰ্চ তাৰিখে বাংলাদেশ স্বাধীন হৈছিল আৰু সেই আন্দোলনত ভাৰতবৰ্ষই যথেষ্ট সহায় কৰিছিলে বাংলাদেশৰ যি স্বাধীনতা আন্দোলন আছিলে আৰু বৰ্তমানৰ যি আন্দোলন সেই আন্দোলনটোৰ কাৰণে এইকাৰণে মই পূৰ্বৰ আন্দোলনৰ কথাটো কৈছোঁ কাৰণ বৰ্তমানৰ আন্দোলনটোৰ এটা গুৰুত্বপূৰ্ণ দিশ হ'ল যি মুক্তিযুঁজাৰুসকল আছে যি ফ্ৰীডম ফাইটাৰসকল আছে কাৰণ এই সমগ্ৰ বিষয়টো হৈছে সংৰক্ষণক লৈ পেলাই আন্দোলন আৰু এই আন্দোলনৰ এটা ডাঙৰ গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে বাংলাদেশৰ যি সংৰক্ষণ ব্যৱস্থা সেই সংৰক্ষণ ব্যৱস্থাটোক বিৰোধিতা কৰিছিল ছাত্ৰ ছাত্ৰীসকলে কিয়নো এই দেশখনত 1971 চনত যেতিয়া দেশখন স্বাধীন হৈছিলে তাৰ পিছত দেশখনৰ চৰকাৰে এটা সিদ্ধান্ত লৈছিলে যে যিসকল নাগৰিকে দেশখনৰ স্বাধীনতাৰ ক্ষেত্ৰত নিজৰ জীৱন আহুতি দিছিলে বা যিসকলে কষ্ট কৰিছে নিজৰ তেজ দিছে তেওঁলোকক আচলতে প্ৰতিদান দিয়াৰ কাৰণে তেওঁলোকক আচলতে যি ফ্ৰীডম ফাইটাৰ কোটা এটা কোটা ছিষ্টেমৰ ব্যৱস্থা কৰিছিলে আৰু সেই ব্যৱস্থা আৰম্ভ হৈছিলে 1972 চনৰ পৰা আৰু 1972 চনৰ পৰা এই কোটা ছিষ্টেমটো বাংলাদেশত আৰম্ভ হৈছিলে আৰু তাৰ পৰিপ্ৰেক্ষিতত বাংলাদেশত চৰকাৰী চাকৰি আমাৰ ইয়াতে যেনেকুৱা ধৰণৰ UPSC যেনেকুৱা আছে ঠিক তেনেকুৱা ধৰণে বাংলাদেশত বাংলাদেশ পাব্লিক ছাৰ্ভিচ কমিশ্যন বুলি তাতে এটা আছে গতিকে এনেকুৱা ধৰণৰ প্ৰথম শ্ৰেণী দ্বিতীয় শ্ৰেণীৰ পৰা আদি কৰি প্ৰতিটো চৰকাৰী চাকৰিত তেওঁলোকে 30% সংৰক্ষণৰ ব্যৱস্থা কৰিছিল এই ফ্ৰীডম ফাইটাৰসকলৰ কাৰণে ইয়াৰ উপৰিও বাংলাদেশত নাৰীৰ কাৰণে মহিলাসকলৰ কাৰণে 10% সংৰক্ষণৰ ব্যৱস্থা কৰিছিলে তাৰপিছত যিসমূহ পিছপৰা যি জিলাসমূহ আছে বাংলাদেশত তেওঁলোকৰ কাৰণে 10% সংৰক্ষণৰ ব্যৱস্থা কৰিছিলে তাৰপিছত বাংলাদেশৰ যি সংখ্যালঘু যিসকল আছে তেওঁলোকৰ কাৰণে 5% আৰু যিসকল শাৰীৰিকভাৱে সক্ষম যিসকল ব্যক্তি আছে তেওঁলোকৰ কাৰণে 1% এই সমগ্ৰ মিলাই পেলাই বাংলাদেশৰ আচলতে যি সংৰক্ষণ ব্যৱস্থা তাক 56% চাকৰি বা বিভিন্ন চৰকাৰী সুবিধাত কিন্তু 56% সংৰক্ষণৰ ব্যৱস্থা আছিলে আৰু এই সমগ্ৰ বিষয়টো চলি আছিলে 1972 চনৰ পৰা আৰু ইয়াতে এটা যথেষ্ট ইণ্টাৰেষ্টিং কথা হ'ল যে ফ্ৰীডম ফাইটাৰসকলক যি সংৰক্ষণ দিব লাগিব এয়া আৰম্ভ হৈছিল 1972 চনৰ পৰা তাৰপিছত 1997 চনত তাক কিছু সংশোধন কৰা হ'ল যে কেৱলমাত্ৰ ফ্ৰীডম ফাইটাৰসকল নহয় পৰৱৰ্তী সময়ত তেওঁলোকৰ সতি সন্ততিকো এই যি সংৰক্ষণ ব্যৱস্থা তাৰ আওতালৈ আনিব লাগে অৰ্থাৎ ফ্ৰীডম ফাইটাৰৰ যি সতি সন্ততি আছে তেওঁলোককো সংৰক্ষণ দিব লাগে এয়া হ'ল 1997 চনত তাৰপিছত
2010 চনত আকৌ সেই যি আইন আছে তেওঁলোকৰ বাংলাদেশৰ যি সংৰক্ষণ আইন আছিলে তাক পুনৰ সংশোধন কৰা হ'ল আৰু 2010 চনত কৰা হ'ল কি যে সতিসন্ততিৰ পৰা তেওঁলোকৰ সতিসন্ততি আৰু অৰ্থাৎ তেওঁলোকৰ নাতিপতি যি নাতি নাতিনী যিসকল আছে তেওঁলোককো এই সংৰক্ষণৰ ব্যৱস্থা দিব লাগে ইয়াতে ইণ্টাৰেষ্টিং কথাটো হ'ল যে মুক্তিযুঁজ আৰু কোন হয় সেই সিদ্ধান্ত কোনে ল'ব সেই সিদ্ধান্ত ল'ব চৰকাৰে আৰু ইয়াতে এটা অভিযোগ উত্থাপিত হৈছে যে যি সময়ত বাংলাদেশ স্বাধীন হৈছিলে সেই সময়ত বাংলাদেশৰ মূল দল আছিলে আওয়ামী লীগ অৰ্থাৎ যি দলৰ লিড লৈছিলে বা যি দলক নেতৃত্ব প্ৰদান কৰিছিলে শেখ হাসিনাৰ পিতৃ সেই সময়ৰ দেশখনৰ ৰাজনৈতিক নেতা শেখ মুজিবুর রহমান আৰু তেওঁলোকৰ দল হ'ল আওয়ামী লীগ গতিকে আওয়ামী লীগে সিদ্ধান্ত ল'ব বা বৰ্তমানৰ চৰকাৰে সিদ্ধান্ত ল'ব যে আচলতে ফ্ৰীডম ফাইটাৰ কোন ফ্ৰীডম ফাইটাৰৰ সতিসন্ততি কোন বা ফ্ৰীডম ফাইটাৰৰ নাতি নাতিনী কোন সেই সিদ্ধান্ত ল'ব সেই সূত্ৰে অভিযোগ যে কেৱলমাত্ৰ শেখ হাসিনা বা তেওঁৰ দলৰ যিসকল কৰ্মী আছে বা তেওঁলোকৰ নেতাসকল আছে বা তেওঁলোকে যাক স্বীকৃতি দিব বা তেওঁলোকে যাক ভাল পায় তেওঁলোককে দিব এইটো এটা অভিযোগ আছিলে আৰু এনেকুৱা ধৰণে আৰু এই সমগ্ৰ বিষয়টোক লৈ পেলাই আচলতে 2018 চনত দেশখনৰ ছাত্ৰ ছাত্ৰীসকলে শিক্ষাৰ্থীৰ এটা অংশই দেশখনত এটা পিটিশ্যন ফাইল কৰিছিলে যে তেওঁলোকে এটা আদালতত এটা তেওঁলোকে গোচৰ কৰিছিলে যে এই সংৰক্ষণ ব্যৱস্থাটোক ৰিফৰ্ম কৰিব লাগে এইটোক পুনৰ বিবেচনা কৰিব লাগে ফ্ৰীডম ফাইটাৰৰ যি কোটা আছে এই কোটাটোক পুনৰ বিবেচনা কৰিব লাগে আৰু এই সমগ্ৰ বিষয়টোক লৈ পেলাই 2018 চনত চৰকাৰে এটা সিদ্ধান্ত লৈছিলে যে প্ৰথম শ্ৰেণী অৰ্থাৎ ইউ পি এছ চি লেভেলৰ যি তেওঁলোকৰ আছে বাংলাদেশত যি চাকৰি আছে প্ৰথম শ্ৰেণী আৰু দ্বিতীয় শ্ৰেণীৰ যি চাকৰি আছে সেয়া 2018 চনৰ অক্টোবৰ মাহত চৰকাৰে সিদ্ধান্ত লৈছিলে যে প্ৰথম শ্ৰেণী আৰু দ্বিতীয় শ্ৰেণীৰ যি চাকৰিসমূহ আছে সেই চাকৰিত এই কোটাৰ ছিষ্টেমটো নাথাকিব এয়া বাতিল কৰি দিছিলে 2018 চনত সেই সময়তো কিন্তু দেশখনত আন্দোলন হৈছিলে কাৰণ চৰকাৰে সিদ্ধান্তটো লোৱাৰ আগত অক্টোবৰত যেতিয়া সিদ্ধান্ত লৈছিলে তাৰ আগতে সিদ্ধান্ত লোৱাৰ আগতে ছাত্ৰ ছাত্ৰীসকলে আন্দোলন কৰিছিলে সেই সময়তো আন্দোলন হৈছিলে আৰু এইবাৰ যি আন্দোলন হৈছে সেই আন্দোলনটোক আচলতে 2018ৰ যি আন্দোলন তাৰ দ্বিতীয় সংস্কৰণ বুলিও আমি ক'লে ভুল কোৱা নহ'ব 2018 চনত যেতিয়া এই সিদ্ধান্ত লৈছিলে যে চৰকাৰে সিদ্ধান্ত লৈছিলে যে প্ৰথম শ্ৰেণী আৰু দ্বিতীয় শ্ৰেণীৰ চাকৰিত এই সংৰক্ষণ ব্যৱস্থা নাথাকিব তাৰপিছত 2021 চনত পুনৰবাৰ মুক্তিযোদ্ধাৰ 7টাকৈ পৰিয়ালৰ সতিসন্ততিসকলে বাংলাদেশ হাইকোর্টত এটি পিটিশন ফাইল কৰিছিলে যে পূৰ্বৰ যি সংৰক্ষণ ব্যৱস্থা আছিলে যি 30% সেয়া আকৌ বহাল ৰাখিব লাগে আৰু সেই সমগ্ৰ বিচাৰ প্ৰক্ৰিয়া চলি আছিলে 2021 চনৰ পৰা চলি এইবাৰ 2024 চনৰ 5 জুন তাৰিখে দিল্লী হাইকোৰ্টে বাংলাদেশ হাইকোৰ্টে এটি জাজমেণ্ট দিছিলে যে পূৰ্বৰ যি সংৰক্ষণ ব্যৱস্থা আছিলে অৰ্থাৎ ফ্ৰীডম ফাইটাৰৰ যি কোটা 30% বা আন আন যি কোটাসমূহ আছে এইসমূহ বাহাল ৰাখিব লাগে আৰু সেই কথাটো যেতিয়া বাংলাদেশ হাইকোৰ্টে উল্লেখ কৰিছিলে বাংলাদেশ হাইকোৰ্টৰ এই জাজমেণ্টটো অহাৰ লগে লগেই 5 জুন তাৰিখৰ পৰা দেশখনত অগ্নিগৰ্ভা পৰিস্থিতিৰ সৃষ্টি হৈছিলে আৰু এক যথেষ্ট হিংসাত্মক ৰূপ লৈছিলে আৰু তাৰ পৰিপ্ৰেক্ষিতত সমগ্ৰ দেশখনত যথেষ্ট ঠাইত ক্ষতিগ্ৰস্ত হৈছিলে বা এই আন্দোলনত বাংলাদেশৰ যি চৰকাৰী দল আওয়ামী লীগ তেওঁলোকৰ যি ছাত্ৰ সংগঠন ছাত্ৰলীগ তেওঁলোকৰ সদস্য আৰু যি প্ৰতিবাদকাৰী তেওঁলোকৰ মাজত যথেষ্ট হতাহত হৈছিলে তেওঁলোকে তাতে গুলীচালনাৰ বহুত ছাত্ৰ মৃত্যু হৈছিলে আৰু চৰকাৰী হিচাপমতে যি দেখুওৱা হৈছে যে 280জনতকৈ অধিক লোকৰ মৃত্যু হৈছে কিন্তু আনঅফিচিয়েলি যদি চাবলৈ যোৱা যায় বা বিভিন্নজনে বাংলাদেশৰ বহুত নাগৰিকে মাজতে যেতিয়া ইণ্টাৰনেট খুলি দিয়া হৈছিলে তেতিয়া বহুতে ফেচবুক লাইভ হওক বা সংবাদ মাধ্যম বা তেওঁলোকে সামাজিক মাধ্যমত প্ৰকাশ কৰিছিলে যে হাজাৰতকৈ অধিক ছাত্ৰ ছাত্ৰীৰ মৃত্যু হৈছে সাধাৰণ মানুহৰ মৃত্যু হৈছে পুলিচৰ মানুহ মৃত্যু হৈছে সম্পত্তি ধ্বংস হৈছে কিন্তু তাৰপিছত এই আন্দোলন চলি আছিলে আৰু পৰৱৰ্তী সময়ত যেতিয়া চৰকাৰখনে কোনো ধৰণৰ সিদ্ধান্ত লোৱা নাছিলে তাৰপিছত যিসকলে প্ৰতিবাদ কৰি আছিলে সেই প্ৰতিবাদকাৰীসকলৰ 10-15 হাজাৰ যি শিক্ষাৰ্থী আছিলে তেওঁলোকক চৰকাৰে আটক কৰিব ধৰিছিলে আৰু তাৰ পৰৱৰ্তী সময়ত পূৰ্বতে তেওঁলোকৰ এটা দাবী আছিলে নদফীয়া দাবী আছিলে কোটাৰ পৰা আদি কৰি চাকৰি বাকৰিৰ ক্ষেত্ৰত নদফীয়া দাবী আছিলে সেইটোক লৈ আন্দোলন কৰি আছিলে সেই আন্দোলনৰ পিছত তেওঁলোকে একদফীয়া এটা আন্দোলন আৰম্ভ কৰিছিলে সেয়া হ'ল যে প্ৰধানমন্ত্ৰী শ্বেখ হাসিনা পদত্যাগ কৰিব লাগে আৰু এই আন্দোলনটো তেওঁলোকে ইমান তীব্ৰতৰ কৰি তুলিছিলে যে শেহতীয়াভাৱে দুদিন আগতে পুনৰবাৰ ইণ্টাৰনেট বন্ধ কৰি দিবলগীয়া হৈছিলে দেশখনত কাৰ্ফিউ জাৰি কৰা হৈছিলে অনিৰ্দিষ্ট কালৰ কাৰণে সান্ধ্য আইন জাৰি কৰা হৈছিলে দেশখনৰ বিভিন্ন স্থানত বহুত মানুহ মৃত্যু হৈছে তাৰপিছত এই আন্দোলনটো ইমান এটা হিংসাত্মক পৰ্যায়লৈকে গৈ পালে যে অৱশেষত আজি দেশখনৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাই পদত্যাগ কৰিবলগীয়া হ'ল আৰু ইতিমধ্যে সামাজিক মাধ্যমত কিছু দৃশ্য ভাইৰেল হৈছে যে যিবিলাক দেখা গৈছে যে দেশখনৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনা তেওঁৰ নিজৰ পৰিয়ালক লৈ পেলাই দেশ এৰি পলাইছে এনেকুৱা ধৰণৰ কথা ওলাইছে গতিকে পৰৱৰ্তী সময়ত আমি সেই কথাখিনি উল্লেখ কৰিম কিন্তু এই যি তেওঁলোকৰ যি চৰকাৰখনৰ যি এক সিদ্ধান্ত তেওঁলোকে যি কোটা বিৰোধী আন্দোলনত চৰকাৰখনে শিক্ষাৰ্থীসকলক যেনেকুৱা ধৰণে আচলতে তেওঁলোকে আন্দোলন কৰিব আন্দোলনকাৰীসকলৰ লগত আলোচনা কৰিব লাগিছিলে ইয়াতে এটা উল্লেখযোগ্য কথা যে
প্রধানমন্ত্রী এটা যাত্রা মাত্র এটা স্টেটমেন্টেই দেশখনক আরো বেশি অগ্নিগর্ভা করে তুলেছিল যে তেও উল্লেখ করেছিল যে মুক্তিযোদ্ধার সন্তানে নাপাব রাজাকারর সন্তানে পাব নাকি রাজাকার মানে সেই সময় বাংলাদেশের যেটা স্বাধীনতা আন্দোলন চলছিল তাতে দুটা সৈন্যবাহিনী আসে এটা আসে মুক্তি বাহিনী এটা আসে রাজাকার বাহিনী রাজাকার বাহিনী সেইসকল আসে যখন সেই সময়ের যে পাকিস্তান আসে কারণ সেই সময় আন্দোলনটা চলি আছে যেলকর স্বাধীনতা আন্দোলন চলি আসে সেয়া চলি আসে পূব পাকিস্তান আর পশ্চিম পাকিস্তানের মাজত সেই পশ্চিম পাকিস্তানক আসলতে সহায় করে আসে রাজাকার অর্থাৎ বাংলাদেশের আসলতে শত্রু বলে গণ্য করা হয়েছিল গতি প্রধানমন্ত্রীর যে স্টেটমেন্ট যে মুক্তি বাহিনীর সন্তানে নাপাব রাজাকারর সন্তানে পাব নাকি আর এই কথাটো শিক্ষার্থী বা দেশখনের কেবলমাত্র শিক্ষার্থী নহয় প্রতিটি স্তরের মানুষে কিন্তু যথেষ্ট ক্ষোভিত হয়েছিল তারপর কিন্তু এই আন্দোলনটা এনেকা একটা পর্যায় পালে যে আজির দিনট সমগ্র বিশ্বতে এটি ইতিহাসের সৃষ্টি হয়েছে এটি নজিরবিহীন ইতিহাস যে ছাত্র আন্দোলনত এখন দেশের প্রধানমন্ত্রী আজি পদত্যাগ করবল হল বা যে দাবি আসে সেই দাবি মানি লবল হল বা যেলকর ক্ষোভ আসে বা বিচারিছিল যে যখন হত্যা করা হল তার বিচার হব লাগে যখন হত্যা করেছে আসলতে শাস্তি প্রদান করব লাগে বা মেধার ভিত্তিত আসলতে নিয়োগ প্রদান করব লাগে এই সমগ্র বিষয়টি আলোচনা করেছিল এই সমগ্র বিষয়টুক লো পেলে এই মুহূর্তত যে দেশখনত এক অচলাবস্থা হয়ে গেছে সেনাপ্রধানে ইতিমধ্যে ঘোষণা করেছে সময়সীমা বান্ধি দিছিল শেখ হাসিনাক যে পদত্যাগ করব লাগে আর অবশেষত দেশখনের প্রধানমন্ত্রী শেখ হাসিনা পদত্যাগ করেছে এয়া সমগ্র বিশ্বরে ইতিহাসত এক নজিরবিহীন ঘটনা ঘটিছে যে এইবার 2024 চনত আমি আসলে যেটা দেখবলে পালো যে এখন দেশের প্রধানমন্ত্রীয়ে ছাত্র আন্দোলনের নতশির হয়ে পেলায় তেওঁ এই দাবি মানি লোবল হয়েছে আর পদত্যাগ করবল হয়েছে গতি পরবর্তী সময় দেশখনের কি পরিস্থিতি হয় বা যে আন্দোলন আসে বা আন্দোলনের যে দাবি আসে যে ন্যায় বিচার ন্যায় কি ধরনের প্রদান করে সেয়া আমি পরবর্তী সময় দিয়ে যাবলে যত্ন করি ডিম্পি হয় সাকিল ধন্যবাদ থাকলে সচাক ছাত্র ছাত্রী সকল শিক্ষার্থী সকল বিশেষক যে আন্দোলন করেছিল খুব সুন্দরক বিশ্লেষণ করেছে যে কি কারণে ছাত্র ছাত্রী সকলে সংরক্ষণ বিরোধীর হিসাবে আন্দোলন করেছিল আর বাংলাদেশের প্রধানমন্ত্রীগুলো কিয় পদত্যাগ করবল হয়েছিল এই সবিশেষ তথ্য দিলে সাকিলে ধন্যবাদ সবিশেষ বাবতরীর আপনাদের চাই থাকব প্রাগ নিউজ ডিজিটাল।